জোনমণি ৰাভাৰ লগতে তেওঁ মাতৃ আৰু তেওঁ জ্যেষ্ঠ ভাতৃ তিনিওজনৰ মৃত্যু হৈছে। আজি তেওঁলোকে ভাত খাব পৰা নাই, ভাত বনাই সেই ভাত তেওঁলোকে থালতে এৰি দিবলগীয়া হৈছে বা আকৌ পুনৰ কুকুক দি দিবলগীয়া হৈছে বা পেলাই দিবলগীয়া হৈছে। তেওঁ মাকে কৈছে যে ৰাতি শুব পৰা নাই। খাব আৰু শুব নোৱাৰা মূল কাৰণটো হৈছে বিশ্বাস। কাক বিশ্বাস কৰিব? অসম আৰক্ষীক, অসম চৰকাৰক, আজি ভিজিলেন্সক, নে আজি চি বি আইক? আশা কৰিছে যে চি বি আই ভাল ৰিজাল্ট দিব। এই বিশ্বাসযোগ্যতাটো আজি জোনমণি ৰাভাৰ মাতৃৰ নোহোৱা হৈছে। জোনমণি ৰাভাৰ দুটা মোবাইল আছিল, এটা মোবাইল আজিলৈকে ওলোৱাই নাই, ক'ত গ'ল নাজানে। তাইৰ ডিঙিত সোণৰ চেইন আছিল, সোণৰ চেইনডাল নাই, কাণত কাণফুলি আছিল, কাণফুলি নাই। মৃত্যুৰ পিছত তেওঁ বডিটোৰ লগত থকা যিকেইটা প্ৰপাৰ্টি, ৱালেটটো পোৱা নাই, মানে তাত থকা এ টি এমখন পোৱা নাই, এ টি এমখন পোৱা নাই কাৰণে তেওঁ মাতৃ এইটোও জনা নাই যে জোনমণি ৰাভাৰ একাউণ্টত কিমান পইচা আছিল। আজি মাতৃয়ে কৈছে যে এনেকৈয়ে যদি থাকে আমি আৰু এমাহ দুমাহ পিছত খাবলৈ নাপাম। কিন্তু আমি ভাবিছিলোঁ যে এনেকুৱা নকল হোন দুই চাৰিজন বেপাৰী বুকুত বা ভৰিত গুলি লগা বুলি খবৰটো পাম। কিন্তু আজি আনন্দ মিশ্ৰ যোৱা ভালেমান দিন হ'ল, এতিয়ালৈকে পোৱা নাই। গতিকে সেইকাৰণে আমাৰ এটা ধাৰণা হৈছে যে এই নেক্সাছটো এটা খুব হেভি নেক্সাছ, যিটো নেক্সাছ আচলতে শেষ কৰিবলৈ আনন্দ মিশ্ৰই যিধৰণে প্ৰয়াস কৰিছিল তেওঁ কোনোবাখিনিত কিন্তু কি কৰিবলৈ চেষ্টা কৰা হৈছে, বান্ধিবলৈ চেষ্টা কৰা হৈছে। আজি আমি আচলতে এই সংক্ৰান্তত জোনমণি ৰাভাৰ মাতৃ আৰু তেওঁ ভাতৃক আমি এবাৰ সাক্ষাৎ কৰিলোঁ, কাৰণ ভায়েকৰ, তেওঁ ককায়েকৰ স্বাস্থ্যজনিত অৱস্থা খুব বেয়া, চুগাৰ পেচেণ্ট আৰু এতিয়া মানে সজ্যাগত হৈ আছে। আজি আমি তেওঁলোকৰ ঘৰলৈ গৈ এটা অনুভৱ কৰিলোঁ, আচলতে জোনমণি ৰাভাৰ হত্যাটোত এজন মানুহৰ হত্যা হোৱা নাই, এইটো আচলতে ট্ৰিপল মাৰ্ডাৰ হৈছে। জোনমণি ৰাভাৰ লগতে তেওঁ মাতৃ আৰু তেওঁ জ্যেষ্ঠ ভাতৃ তিনিওজনৰ মৃত্যু হৈছে। আজি তেওঁলোকে ভাত খাব পৰা নাই, ভাত বনাই সেই ভাত তেওঁলোকে থালতে এৰি দিবলগীয়া হৈছে বা আকৌ পুনৰ কুকুক দি দিবলগীয়া হৈছে বা পেলাই দিবলগীয়া হৈছে। কেলৈ? তেওঁলোকে খাব পৰা নাই। তেওঁ মাকে কৈছে যে ৰাতি শুব পৰা নাই। খাব আৰু শুব নোৱাৰা মূল কাৰণটো হৈছে বিশ্বাস। কাক বিশ্বাস কৰিব? অসম আৰক্ষীক, অসম চৰকাৰক, আজি ভিজিলেন্সক, নে আজি চি বি আইক? আশা কৰিছে যে চি বি আই ভাল ৰিজাল্ট দিব। এই বিশ্বাসযোগ্যতাটো আজি জোনমণি ৰাভাৰ মাতৃৰ নোহোৱা হৈছে। আজি আমি গম পালোঁ যে তাই, জোনমণি ৰাভাৰ দুটা মোবাইল আছিল, এটা মোবাইল আজিলৈকে ওলোৱাই নাই, ক'ত গ'ল নাজানে। তাইৰ ডিঙিত সোণৰ চেইন আছিল, সোণৰ চেইনডাল নাই, কাণত কাণফুলি আছিল, কাণফুলি নাই। জীয়াই থকা অৱস্থাত এগৰাকী অসম আৰক্ষী বিষয়াই প্ৰটেকশ্যন নাপালে, মাৰি দিয়া গ'ল, এক্সিডেণ্টে হওক অন্য ধৰণে হওক তেওঁক মাৰা গ'ল বা মৰিল। মৃত্যুৰ পিছত তেওঁ বডিটোৰ লগত থকা যিকেইটা প্ৰপাৰ্টি, পাছ, তেওঁ যিটো মানে পাছ, ৱালেট, ৱালেটটো পোৱা নাই, ৱালেটটো পোৱা নাই, মানে তাত থকা এ টি এমখন পোৱা নাই, এ টি এমখন পোৱা নাই কাৰণে তেওঁ মাতৃ এইটোও জনা নাই যে জোনমণি ৰাভাৰ একাউণ্টত কিমান পইচা আছিল। আজি মাতৃয়ে কৈছে যে এনেকৈয়ে যদি থাকে আমি আৰু এমাহ দুমাহ পিছত খাবলৈ নাপাম, কাৰণ আমাক খুৱাই থকা মানুহগৰাকী আছিল জোনমণি ৰাভা। তাই আজি মৃত্যুৰ পিছত, আজি 50 days এক্ৰছ হ'ল, 50 দিন ক্ৰছ কৰাৰ পিছতো তাই ডেথ চাৰ্টিফিকেটখন উলিয়াব পৰা নাই মাতৃয়ে, কাৰণ উলিয়াই দিয়া মানুহ নাই। এই যি এটা অবৰ্ণনীয় পৰিৱেশ, তদন্ত হৈ আছে, চি বি আই তদন্ত কৰি আছে, কি পৰ্যায়লৈকে তদন্ত গৈছে আমি নাজানো, কাৰণ চি বি আই এতিয়ালৈকে একো জনোৱা নাই। আৰু অসম চৰকাৰেও বেলেগ বিষয়লৈ, ডিলিমিটেশ্যনৰ বিষয়লৈ বা ৰাজ্যৰ মানুহ ডিলিমিটেশ্যনৰ বিষয়বিলাকলৈ গুচি গ'ল, জোনমণি ৰাভাৰ বিষয়টোৰ পৰা তেওঁ লাহে লাহে নোহোৱা হৈ গ'ল। কিন্তু এইটো অসম আৰক্ষী আৰু অসম চৰকাৰৰ বাবে এটা খুব দুখজনক আৰু লজ্জাজনক বিষয় হ'ব যে এগৰাকী আৰক্ষী বিষয়া মৃত্যু হোৱাৰ পিছত 10 বা 15 মিনিটৰ পিছত আৰক্ষী গৈ পাইছে বুলি কৈছে। তেতিয়া তাইৰ ডিঙিত থকা চেইনডাল, কাণৰ কাণফুলি, ৱালেটটো, মোবাইলটো ক'ত গ'ল, কোনে চুৰ কৰিলে, আৰক্ষীয়ে চুৰ কৰিব লাগিব। এই বিষয়বিলাকো আচলতে খোলোচা হ'ব লাগে। সেইকাৰণে আমি মাননীয় মুখ্যমন্ত্ৰী আৰু ডিজিপি মহোদয়লৈ অনুৰোধ কৰিছোঁ যে আৰক্ষী বিভাগৰ যিটো আচলতে ষ্ট্ৰেংথ, তেওঁলোকৰ মনোবলটো ধৰি ৰাখিবৰ কাৰণে জোনমণি ৰাভাৰ গোচৰটোত অন্ততঃ ন্যায় পোৱাটো প্ৰয়োজন। মই আগেও কৈ আছোঁ যে ইয়াৰ জৰিয়তে যিসকল আৰক্ষীয়ে দায়বদ্ধতাৰে আচলতে কাম কৰে, আপুনি আজি আপোনাৰ চেনেলটোৰ কাৰণে দায়বদ্ধতাৰে কাম কৰিছে, কাইলৈ আপোনাৰ অসুবিধাত যদি চেনেলৰ গৰাকী বা অন্যান্যসকলে খবৰ নকৰে, আপোনাৰ কাম কৰা যিটো দায়িত্ব, কাম কৰা যিটো মানে স্পৃহা, সেইটো লাহে লাহে নোহোৱা হৈ যাব। সেইকাৰণে জোনমণি ৰাভাৰ ঘটনাটোৱে, মই আগতেও কৈছিলোঁ যে অসম আৰক্ষীৰ বহুসংখ্যক আৰক্ষী বিষয়াই এটা কথা আমাক গুপুতে গুপুতে জনাইছে যে আমি ভাল কাম কৰি আছোঁ, যে আপোনালোকে সঁচাকৈ ন্যায়ৰ কাৰণে লাগিছে। কিন্তু দুৰ্ভাগ্যজনক কথা, আমি একো ছাপৰ্ট কৰিব পৰা নাই। অৰ্থাৎ শিক্ষকসকলৰ যেনেকৈ মুখ বন্ধ কৰিবলৈ চেষ্টা কৰা হৈছে, আৰক্ষীসকলৰ ক্ষেত্ৰতো কোৱা হৈছে যে আপোনালোকে কাকো ফোনত কথা ক'ব নোৱাৰিব, এই সংক্ৰান্তত একো পাতিব নোৱাৰিব, তেওঁলোকক ঘৰলৈ যাব নোৱাৰিব, এইবিলাক কিয়? গতিকে সেইকাৰণে আমি ভাবিছোঁ চি বি আই খুব তাৎক্ষণিকভাৱে দীঘলীয়া এটা সময় ল'লে, আৰু লাভলি কাটিয়া ডাঙৰীয়ানী এতিয়া ঘৰত আছেগৈ, হে আমি আহোঁতে দেখা পালোঁ, কিন্তু তেওঁ যে ঘৰলৈ পৰিয়ালৰ খবৰ খাতি ল'বলৈ গ'ল আমি কিন্তু গম পোৱা নাই। আমি লোৱা খবৰ অনুসৰি আমি গম পাইছোঁ যে তেওঁ তদন্তকালীন অৱস্থাত খুব কম সময়ভাৱে আহিছিলে, কিন্তু কেছৰ দীঘলীয়া যিহেতু ওলাই গৈ আছে ইনফৰ্মেশ্যন, নতুন নতুন তথ্য ওলাই গৈ আছে, গতিকে দীঘলীয়া সময় হৈছে। সেইকাৰণে তেওঁলোকৰ পৰিয়াল আছে, কাৰণ আমি পোৱা খবৰ অনুসৰি তেওঁ লগতে তেওঁ যিজন ছেকেণ্ড অফিচাৰ তদন্তৰ কাৰণে পাঞ্জাৱী যি এজন বিষয়া আহিছিলে, তেওঁলোকো ঘৰলৈ গৈছেগৈ। অৰ্থাৎ ইয়াত তেওঁলোকৰ এটা দল এৰি তেওঁলোকো কিন্তু গোপনেই তেওঁলোকৰ ঘৰলৈ যাবগৈলগীয়া হৈছে।
গতিকে এই গোটেই ঘটনাটো যদি খুব কম সময়ৰ ভিতৰতে আচলতে ৰিজাল্ট এটা দিব পৰা হ'লহেঁতেন ভাল আছিল, কাৰণ অসমৰ মানুহেও আমিও আশা কৰি আছিলোঁ যে আচলতে মৃত্যু হত্যা নে কি, আৰু যদি মৃত্যুৱে হ'লহেঁতেন, এক্সিডেণ্টেই হ'লহেঁতেন, তাই ৱালেটটো তাৰ পৰা দহ মিনিটত ক'লৈ হেৰাল, গতিকে এই কথাখিনিও কিন্তু আৰক্ষীয়ে চাব লাগিছিল। আৰু সহজ কথা, আপোনালোকৰ মাধ্যমে গোটেইখিনি জনা কথা, কিন্তু আজি তেওঁ মাকৰ লগত গোটেই কথাখিনি আমি গম পাই গম কথা বতৰা পাতি এই কথাখিনি গম পালোঁ, তাই ৱালেটটো, তাই সোণৰ চেইনডাল, সোণৰ কাণফুলি, গোটেই সামগ্ৰীখিনি নোহোৱা হৈছে। গতিকে মৃত এগৰাকী আৰক্ষী বিষয়াৰ পৰা দহ মিনিটৰ ভিতৰত, আৰক্ষী মানুহে তাত আছে এনিটাইম, আৰু তাতোতকৈ ডাঙৰ কথাটো জোনমণি ৰাভাৰ যিটো কোৱাৰ্টাৰ, কোৱাৰ্টাৰটোৰ পৰা মাত্ৰ দহ মিনিট নিলগত বোলে চিভিলখন, য'ত তাইক পোষ্ট মৰ্টম কৰিবলৈ নিয়া হৈছিল। আৰু সিদিনা যিহেতু জোনমণি ৰাভাই মাকক ঘৰৰ পৰা লৈ গৈছিল, গুৱাহাটীৰ পৰা লৈ গৈছিল, তেওঁ লগতে আছিল, গতিকে পুলিচে কিন্তু যিকোনো সময়ত জোনমণি ৰাভাৰ মাতৃক বডিটো তাত যেতিয়া নিছিল বা এক্সিডেণ্ট হৈছিল, খবৰটো কিন্তু দিব পাৰিলেহেঁতেন। নহয় এটা কথা, আমি প্ৰথমতে আমাৰ এটা ইচ্ছা আছিল বা আমি এটা সপোনো দেখিছিলোঁ যে আনন্দ মিশ্ৰ ডাঙৰীয়াই গৈ তাত নকল সোণৰ যিখন বজাৰ তাৰ লগত জড়িত গোটেই নেক্সাছটো শেষ কৰিব, কিন্তু আচল কথাটো হৈছে এই বজাৰখনত আচলতে সাংঘাতিক ধৰণে আমি ভাবিছোঁ বহি দেশৰ কোনোবা মানুহ জড়িত আছে, বাংলাদেশ চাংলাদেশ কোনোবা মানুহ জড়িত হৈ আছে, যিকাৰণে আনন্দ মিশ্ৰ নিচিনা মানে অফিচাৰ্ছ, খুব পাৱাৰফুল অফিচাৰ্ছ, তেওঁলোকৰ কাম কৰিব পৰা যিখিনি ব্যৱস্থা, আজি আমাৰ দুখ লাগে ক'ত, আজি আপোনালোকে মন কৰিব আমি আপোনালোকৰ মিডিয়াত বাৰে বাৰে লীনা দলে বক্তব্য দেখিবলৈ পাই আছোঁ, লীনা দলে তেওঁলোকে কি পাতিছে, মুখপাত্ৰ পাতি দিছে কোনোবা এখন জিলাৰ এছ পি হিচাপে, কিন্তু আনন্দ মিশ্ৰ মুখটো বন্ধ ৰাখিছে। অৰ্থাৎ তাৰ পৰা এটা কথা বুজাই যায় যে নকল সোণৰ যি এইটো নেক্সাছ, এই নেক্সাছটো অকল অসমতে থকা নাই, ভাৰততে থকা নাই, হয়তো বহিৰাজ্য কোনো সাংঘাতিক ধৰণৰ, বহিদেশৰ মানে কোনোবা খুব সাংঘাতিক ধৰণৰ দাউদ ইব্ৰাহিম টাইপ কোনোবা আচলতে মেইন আচলতে চিণ্ডিকেট কাণ্ডাৰী এই গোটেই নকল সোণৰ বজাৰখন চলাই থাকে, যিকাৰণে অসম আৰক্ষীয়ে ইচ্ছা কৰিলেও আমি 70-80 মানুহ ধৰা দেখিবলৈ পালোঁ, বা ধৰি ল'লোঁ 100 মানুহ ধৰিলে, তাৰ পৰৱৰ্তী পৰ্যায়ত যিধৰণে আচলতে ইয়াৰ মুভমেণ্টটো হ'ব লাগিছিল। দুখ লাগে এতিয়া অন্যান্য বিষয়বিলাকত ড্ৰাগছ এডিক্টেড কিছু মানুহক দুই এটা গুলী লাগিলে, কিন্তু আমি ভাবিছিলোঁ যে এনেকুৱা নকল সোণ দুই চাৰিজন বেপাৰী বুকুত বা ভৰিত গুলী লগা বুলি খবৰটো পাম, কিন্তু আজি আনন্দ মিশ্ৰ যোৱা ভালেমান দিন হ'ল, এতিয়ালৈকে পোৱা নাই। গতিকে সেইকাৰণে আমাৰ এটা ধাৰণা হৈছে যে এই নেক্সাছটো এটা খুব হেভি নেক্সাছ, যিটো নেক্সাছ আচলতে শেষ কৰিবলৈ আনন্দ মিশ্ৰই যিধৰণে প্ৰয়াস কৰিছিল, তেওঁ কোনোবাখিনিত কিন্তু কি কৰিবলৈ চেষ্টা কৰা হৈছে, বান্ধিবলৈ চেষ্টা কৰা হৈছে। নহয় আচল কথাটো চাওক, আনন্দ মিশ্ৰ ডাঙৰীয়াক অসম আৰক্ষীৰ প্ৰতি যিটো লাগি থকা বোকা, যিটো দাগ, যিটো লীনা দলৰ কাৰণে আহিছিল বা ৰুণা নিয়োগৰ কাৰণে আহিছিল, এই দাগটো ধুবৰ কাৰণে তেওঁক চাব এক্সেল হিচাপে ব্যৱহাৰ কৰিলে, লখিমপুৰলৈকে গ'ল চাব এক্সেল হিচাপে, তেওঁ গোটেই যিমানখিনি অপৰিষ্কাৰ ব্যৱস্থা আছিল গোটেইখিনি তেওঁ ধুলে ধুনীয়াকৈ, এতিয়া মানে এই যেনেকৈ নিৰ্মা চাফটো লগোৱাৰ পিছত গোটেইটো মানে চাফা হৈ যায়, এতিয়া ভাবিলে যে অসম আৰক্ষী গোটেই চিষ্টেমটো চাফা হৈ গ'ল, গতিকে এতিয়া তেওঁক ৱাশ্বিং পাউডাৰ নিৰ্মাৰ কামটো কৰিবলৈ দিয়াৰ পিছত এতিয়া তেওঁক চাইলেণ্ট কৰি ৰখা হৈছে, আৰু চাইলেণ্ট এইকাৰণে হৈ আছে, আমি বিভিন্ন খবৰবিলাকত দেখিছোঁ এতিয়া তেওঁ বিভিন্ন থানাই থানাই গৈ মটৰচাইকেলবিলাক ধৰি আছে, কিন্তু সেই কামবিলাক থানাৰ ভাৰপ্ৰাপ্ত বিষয়াবিলাকে কৰিব পাৰে বা আমাৰ যিসকল ট্ৰেফিক ইনচাৰ্জ আছে, ট্ৰেফিক পুলিচ আছে, তেওঁলোকে কৰিব পাৰে, কিন্তু মূল বিষয়টোৰ পৰা এটা বেলেগ বিষয়লৈ লৈ যোৱা হৈছে। আৰু সেইকাৰণে হয় এইটো প্ৰয়োজনীয়, যিসকল নাবালিক ল'ৰা ছোৱালীয়ে আইডেণ্টিফিকেশ্যন পাব নলগা, লাইচেন্স নাপাবলগীয়া ল'ৰা ছোৱালীয়ে বাহন চলায়, হেলমেট নিপিন্ধাকৈ বাহন চলায়, ছিট বেল্ট নলগোৱাকৈ বাহন চলায়, এইবোৰ মানুহ ধৰিব লাগে, কিন্তু আমাৰ ধাৰণা এই কামটো এজন আৰক্ষী অধীক্ষকৰ নহয়, কাৰণ তেওঁ জিলাখনৰ আৰক্ষী মুৰব্বী, তেওঁৱে গৈ যদি ৰাস্তাই ঘাটে এনেকৈ মটৰচাইকেল ধৰে, তেতিয়াহ'লে জিলাখনত থকা হাজাৰৰ অধিক যিবোৰ আৰক্ষী বিষয়া, তাৰে 300 মানুহক তেওঁলোকে ক'ত ৰখাই থয়, আচলতে ট্ৰেফিকৰ গোটেই মেনেজমেণ্টটোৰ কাৰণে ৰাখে, আকৌ ইফালে DTO আছেই, গতিকে এই গোটেই আচলতে অফিচাৰ্ছখিনিক কাম কৰিবৰ কাৰণে, এই কামবিলাক কৰিবৰ কাৰণে দিব লাগে, কিন্তু তেওঁক যিটো মূল কাৰণে নিয়া হৈছিল যে ৱাশ্বিং পাউডাৰ নিৰ্মা চাৰ্ফ এক্সেলে তুমি অসম পুলিচৰ দাগখিনি ধুই দিলা, এতিয়া তুমি যি মন যায় তাকে কৰি থাকা, তেনেকুৱা ধৰণৰ এটা কথা হৈছে, কিন্তু আমি বিচাৰিম যে তেওঁক যিহেতু স্পেচিয়েলি তালৈ পঠিওৱা হৈছিল নকল সোণৰ সাম্ৰাজ্যখন শেষ কৰিবৰ কাৰণে, যিখন কিন্তু শেষ নহ'ল, মাত্ৰ 15% আংশিকভাৱে কিছু কিছু মানুহ জেলত সোমাই আছে, বাকীবিলাক মানুহ এতিয়া বহিৰাজ্যত আছে, আৰু হয়তো আমি পুনৰবাৰ কৈছোঁ বহিদেশৰ বাংলাদেশৰ কোনো ব্যক্তিয়ে এই গোটেই বজাৰখন, এই নেক্সাছটো আচলতে কণ্ট্ৰল কৰে। আচল কথাটো তিনি গগৈ বুলি নহয়, হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ এটা কথা হৈছে যে মানুহবিলাকক ব্যস্ত ৰাখিব লাগিব, গতিকেলৈ তেওঁলোকে তেওঁলোকৰ যিবিলাক কাৰ্টুন আছে আচলতে, যাৰ একো কাম নাই, আজি বিধায়ক হিচাপেই হওক, মন্ত্ৰী হিচাপেই হওক, তেওঁলোকৰ একো কাম নাই, সেইকাৰণে তেওঁলোকক কোৱা হৈছে যে নাচুত নাভূত কথাবিলাক কৈ অসমৰ মানুহক কি কৰিব লাগে, এণ্টাৰটেইনমেণ্ট দিব লাগে। এতিয়া গগৈ মগৈ বুলি কৈ আহোম সম্প্ৰদায়ৰ এখিনি মানুহক তাচিল্য কৰা বা অপমান কৰা যিটো ব্যৱস্থা কৰিছে, একেই কথাটো যদি চাই বিৰোধী দলৰ যিজন ৰাহুল গান্ধীয়ে যেনেকৈ নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ সন্মানীয় প্ৰধানমন্ত্ৰীৰ টাইটেলটোৰ লগত বাকী মোদীসকলক ইনক্লুডিং কৰিছিল,
তেনেধৰণে তিনিজন গগৈক লৈ ৰাজনৈতিকভাৱে কোনোবা কাৰোবাৰ প্ৰতিদ্বন্দ্বী সেইটোত আমাৰ ক'বলগীয়া কথা নাই। তেওঁলোকক গালি পাৰে, তেওঁলোকৰ পৰিয়ালক গালি পাৰে, তেওঁলোকক মানে কি কয় সেইটো তেওঁলোকৰ কথা। কিন্তু সমগ্র আহোম হত্যা বা আহোম জাতিটোকে এনেধরনের কোনোবাই তুচ্ছতাচিল্য করা যে বিষয়, এই বিষয়টি অতিকৈ দুর্ভাগ্যজনক। আর যিজন মানুহে গেঞ্জিটোয়ে ভালকে পিন্ধিব নাজানে সেইজন মানুহে কোনোবা এটা জনগোষ্ঠীক গালি পড়াটো আসলে কোনো প্রকারে গ্রহণযোগ্য নহয়। তেওঁলোক মানুহবিলাক সিনেমা কৰি থকা মানুহ, কেনেধরনের আসলতে পাবলিসিটি এটা লাভ কৰিব বা মানুহক এটা এট্ৰেকশ্যন কেনেধরনের দিব, এন কে প্রোডাকশনে হোক অন্যান্য যেতিয়া অসমীয়া সিনেমাবিলাক কৰিছিল তেতিয়া তেওঁ নামৰ লগত আসলতে কি লিখিছিল, নিজৰ ঠাইডোখৰ নাম লিখিছিল। আপোনালোকে জানেই তেওঁক লৈ জুবিন গাৰ্গে কৈছে যে লগতে পিন নম্বৰটো লিখি দিলে সম্পূৰ্ণ হৈ পৰে। আসলতে তেওঁ নিজৰ টাইটেলটো কিয় বা নিলিখে এই কথাটো আমি নাজানো, কিন্তু এটা কথা তেওঁ চাব লাগিছিল যে তেওঁ দলৰে আজি তেওঁ কোনোবা সহযোগীয়ে যেতিয়া গগৈসকলক বা আহোমসকলক অৱমাননা বা উপলুঙাসূচক মন্তব্য কৰিছে, এই বক্তব্যৰ কিন্তু তেওঁলোকে বিৰোধ কৰিব লাগিছিলে। গতিকে তাৰ পৰা এটা কথা জনা যায় যে তেওঁলোকৰ আহোমৰ প্ৰতি যিটো জাত্যভিমান, যিটো চেতনা, সেইটো আচলতে নাই। যিকাৰণে জেগাডোখৰ নাম দিলে, তেওঁ এতিয়া আহোমেই নে অনা আহোমেই নে, মাঘেৰিতাতো বিভিন্ন ধৰণৰ মানুহ আছে। সেইকাৰণে পবিত্ৰ মাঘেৰিতা ডাঙৰীয়া যিটো কথা, তেওঁ সদায় নিজৰ বেনিফিট হ'ব পৰাকৈ যিখিনি ব্যৱস্থা, সেই ব্যৱস্থাখিনিৰ জৰিয়তে নিজক আচলতে আগবঢ়াই লৈ যাবলৈ চেষ্টা কৰি আছে। আচলতে চাওক, ডিলিমিটেশ্যন গোটেই প্ৰক্ৰিয়াটো তাৎক্ষণিকভাৱে কৰা কথাটোৱে হৈছে লোকসভা নিৰ্বাচনটো আহিছে আৰু এই সময়ত বিৰোধীক কেনেধৰণে ব্যস্ত ৰাখিব পাৰি। আজি অসমৰ বিৰোধী 11টা দলৰ সকলো মানুহ দিল্লীত গৈ আছে, কিন্তু তাৰ পৰিৱৰ্তে বিজেপি দলৰ মানুহ, নেতা মন্ত্ৰী সকলো ক'ত আছে, তেওঁলোকৰ সমষ্টি আছে। গতিকে আমি অন্যান্য দলবিলাক ডিলিমিটেশ্যনৰ কামত লাগি থাকিব আৰু তেওঁলোকে তেওঁলোকৰ নিৰ্বাচন প্ৰক্ৰিয়াত লাগি থাকিব। তো এইটো এটা নিৰ্বাচনিক মেণ্ডেট। আৰু ডিলিমিটেশ্যন প্ৰক্ৰিয়াটো 10 বছৰ মূৰে মূৰে যেতিয়া হয়, আজি বিজেপিয়ে কৈছে 10 বছৰ পিছত কাইলৈ বেলেগ চৰকাৰ আহিলে তেওঁলোকেও কৰিব পাৰিব, বহুত বেছি ছিৰিয়াছলি ল'বলগীয়া মেটাৰ নহয়। কোনোবা ঠাই এৰা ধৰা মাধ্যমে ছিষ্টেমটো হ'বই, এতিয়াই হওক বা পৰৱৰ্তী পৰ্যায়তে হওক। কিন্তু এটাই কথা, আহিবলগীয়া সময়ত কেনেধৰণে শাসকীয় দলটোক প্ৰতিহত কৰি যদি তেওঁলোকে বেয়া কাম কৰিছে, সেই বিষয়টোৰ ওপৰতহে কি কৰিব লাগে, সকলো দল সংগঠনে আচলতে গুৰুত্ব দিব লাগে, বিৰোধী ৰাজনৈতিক দলে গুৰুত্ব দিব লাগে। কাৰণ যেতিয়া তেওঁলোকৰ হাতলৈ বল আহিব তেতিয়া তেওঁলোকে ভাল কামটো কৰিলেই হ'ল, যিটো বেয়া কাম হৈছে, হয়নে নহয়? গতিকে সেইকাৰণে প্ৰতিবাদবিলাক হ'ব লাগে। আজি ডিলিমিটেশ্যনৰ প্ৰক্ৰিয়াটোত গৈ তেওঁলোকে ইয়াৰ পৰা দিল্লীত গৈ কমপ্লেইন দিছে, কিন্তু তেওঁলোকে নিৰ্বাচন আয়োগক অসমলৈ আনিব লাগিব। বিৰোধীয়ে এইটো চাব লাগিব যে নিৰ্বাচন আয়োগক তেওঁলোকৰ পইচা আছে, তেওঁলোক MLA মন্ত্ৰী তেওঁলোক গৈছে, আমি এতিয়া কেনেকৈ যাম? আমাৰ অভিযোগ দিবলগীয়া আছে, আমাৰ 5,000 অভিযোগ যেনিবা লিখিত আছে, আমি ক'ত দিমগৈ? দিল্লীলৈ যাবৰ কাৰণে 20-30,000 টকা বা আমি 4-5 জন মানুহ গ'লে 1-1.5 লাখ টকা লাগিব, কোনে ইনভেষ্ট কৰিব আমাক? তে এই কথাটো বিৰোধী দলে চাব লাগিব, কাৰণ তেওঁলোকৰ পইচা আছে কাৰণে প্লেনত ধুনীয়াকৈ গৈছে, তাত AC ৰুমত বহি সংবাদমেল কৰিছে বা মন গৈছে তাতে 20-25টা মানুহ মিলি আন্দোলন এটা কৰিছে, সেইটো আচলতে কথা নহয়। কাৰণ বিৰোধী দলৰ মূল কথাটো হৈছে অসমত থকা বা তেওঁলোকৰ ৰাজ্যখনত থকা সমগ্ৰ নাগৰিকৰ সমস্যাখিনি তেওঁলোকে নিজৰ ঠাইত ৰিপ্ৰেজেণ্ট কৰা। গতিকে ইলেকশ্যন কমিশ্যনক তেওঁলোকে বাধ্য কৰিব লাগিব অসমলৈ আহিবলৈ, যে অসমৰ মানুহৰ কমপ্লেইনবিলাক তেওঁলোকে গ্ৰহণ কৰক, কাৰণ তেওঁলোক যাব পাৰিছে MLA মন্ত্ৰীৰ কাৰণে, আমি কেনেকৈ যাম? এই কথাটোৰ ওপৰত গুৰুত্ব দিবলৈ আমি অনুৰোধ কৰিম।